এই মুহূৰ্তত পুনৰবাৰ ফাইজানৰ প্ৰসংগ। ফাইজান আহমেদ IIT খড়গপুৰৰ এগৰাকী ছাত্ৰ আছিল আৰু সেই ফাইজান আহমেদৰ মৃত্যুক লৈ যি ধৰণৰ এটা ৰহস্য এতিয়া ফাদিল হৈছে পোহৰলৈ আহিছে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত যি ধৰণৰ তথ্য এতিয়া পোহৰলৈ আহিছে সেই তথ্যই সকলোকে এতিয়া আচৰিত কৰি তুলিছে কাৰণ তথ্য প্ৰযুক্তিৰ উচ্চ এখন শিক্ষানুষ্ঠান IIT তাতে IIT খড়গপুৰ সেই IIT খড়গপুৰত এগৰাকী মেধাবী ছাত্ৰৰ অস্বাভাৱিক মৃত্যু আৰু সেই অস্বাভাৱিক মৃত্যুক আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা কৰা হৈছিল আৰু সেইগৰাকী ছাত্ৰক যেতিয়া দ্বিতীয়বাৰৰ বাবে মৰণোত্তৰ পৰীক্ষা কৰা হ'ল সেই পৰীক্ষাৰ প্ৰতিবেদনত যিখিনি তথ্য পোহৰলৈ আহিল সেই তথ্যখিনিয়ে সকলোকে হতচকিত কৰি তুলিছে যে এনেকুৱা ধৰণৰ ঘটনাও হ'ব পাৰে নেকি উচ্চ শিক্ষাৰ এইখন প্ৰতিষ্ঠানত এখন প্ৰতিষ্ঠানত এজন মেধাৱী ছাত্ৰৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ ঘটনা কেনেকৈ হ'ব পাৰে তাক লৈ এতিয়া বিভিন্নজনৰ মনত প্ৰশ্ন উত্থাপন হৈছে বিশেষকৈ সকলো অভিভাৱকসকল সাধাৰণতে চিন্তিত হৈ পৰিছে কাৰণ তেওঁলোকৰ ল'ৰা ছোৱালী যেতিয়া এখন উচ্চ শিক্ষা প্ৰতিষ্ঠানত পঢ়িবলৈ বাহিৰলৈ যায় তেওঁলোকৰ নিৰাপত্তা তেওঁলোকৰ সুৰক্ষাক লৈ এতিয়া অভিভাৱকসকল বিশেষকৈ চিন্তিত হৈ পৰিব কাৰণ IIT-ৰ দৰে এখন তথ্য প্ৰযুক্তিৰ উচ্চ শিক্ষানুষ্ঠানৰ ভিতৰত চৌহদৰ ভিতৰত ছাত্ৰৰ হাতত ক'ৰ পৰা আহিল পিষ্টল কেনেকৈ আহিল IIT খড়গপুৰত পিষ্টল কেনেকৈ IIT খড়গপুৰৰ ছাত্ৰৰ হাতত ক'ৰ পৰা আহিল পিষ্টল এইটো প্ৰশ্ন এতিয়া সকলোৰে মনত উত্থাপন হৈছে কাৰণ এই উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানৰ ভিতৰত তাত কেনেকুৱা এটা ধৰণৰ নিৰাপত্তাজনিত এটা পৰিৱেশ থাকে আৰু সেই পৰিৱেশৰ মাজতেই তাত ছাত্ৰৰ হাতত ক'ৰ পৰা পিষ্টল আহিল কাৰণ যিহেতু ফাইজান আহমেদৰ যিটো মৃত্যু তেওঁৰ মৃত্যু যেতিয়া হৈছিল 2022 চনৰ 14 অক্টোবৰ আছিলে সেই দিনটো 2022 চনৰ 14 অক্টোবৰত IIT খড়গপুৰৰ লালা লাজপত ৰায় ছাত্ৰাবাসত ফাইজানৰ তাৰ মৃতদেহ উদ্ধাৰ হৈছিল আৰু যিহেতু এটা কোঠাৰ ভিতৰত উদ্ধাৰ হৈছিল মৃতদেহ আৰু তাৰপিছতেই ফাইজানৰ মৃতদেহ তেওঁ 3 দিনৰ আগৰ পৰা নিখোজ হৈ আছিল আৰু নিখোজ হৈ থকাৰ পাছত এটা কোঠাৰ ভিতৰত যেতিয়া ফাইজানৰ মৃতদেহ উদ্ধাৰ হৈছিল তাৰ পাছত IIT কৰ্তৃপক্ষই বা তাৰ আৰক্ষীয়ে তেওঁৰ আত্মহত্যাৰ ৰূপ দি পেলাই মৃতদেহটো ঘৰলৈ পঠিয়াই দিছিল কিন্তু সেই কথা কোনো কাৰণতে মানি লোৱা নাছিল ফাইজানৰ পিতৃ মাতৃয়ে তেওঁলোকে কেতিয়াও মানি ল'ব পৰাই নাছিল যে ফাইজানে কেতিয়াবা আত্মহত্যা কৰিব পাৰে বুলি আৰু তেওঁলোকৰ পিতৃ মাতৃ ফাইজান আহমেদৰ পিতৃ মাতৃ পিতৃ ছেলিম আহমেদ আৰু মাক হৈছে ৰেহানা বেগম তেওঁলোকৰ যি সেই আত্মবিশ্বাস এটা আছিল যে তেওঁলোকৰ পুত্ৰই কেতিয়াও এনেকুৱা এটা পদক্ষেপ ল'ব নোৱাৰে আৰু সেই বিশ্বাসৰ বাবেই তেওঁলোকে যিহেতু আইনৰ কাষ চাপিছিলে আৰু তেওঁলোকে পুনৰবাৰ মৰণোত্তৰ পৰীক্ষা কৰিবলৈ কলিকতাৰ তেওঁলোকে হাইকোৰ্টত উচ্চ ন্যায়ালয়ত তেওঁলোকে আবেদন কৰিছিল আৰু কলিকতাৰ উচ্চ ন্যায়ালয়ৰ পৰা যেতিয়া ৰায় দিয়া হৈছিলে যে ফাইজানৰ মৃতদেহটো কবৰৰ পৰা উদ্ধাৰ কৰি পুনৰবাৰ মৰণোত্তৰ পৰীক্ষা কৰিব লাগে আৰু যেতিয়া মৰণোত্তৰ পৰীক্ষা কৰা হ'ল কলিকতালৈ লৈ যোৱা হ'ল আৰু তাত ফৰেনচিকৰ দলে খুব সূক্ষ্মভাৱে সেইটো পৰ্যবেক্ষণ কৰিলে গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰিলে আৰু তাৰপিছত যিকেইটা কথা পোহৰলৈ আহিল সেই কথাকেইটাই সকলোকে এতিয়া আচৰিত কৰি তুলিছে যে ফাইজানক কেনেকৈ মৰা হৈছিলে প্ৰথম কথা হৈছে চোকা অস্ত্ৰৰে ফাইজানৰ ডিঙি কটা হৈছিল কাৰণ যিটো তাত চিন পোৱা গৈছে সেই তাৰ পৰা ফৰেনচিকৰ দলে এটা কথা স্পষ্ট কৰিছে যে চোকা অস্ত্ৰৰে ফাইজানৰ ডিঙি কাটি হত্যা কৰা হৈছিল আৰু পিছফালৰ পৰা গুলিওৱা হৈছিল গুলিৰ তাত চিন পোৱা গৈছে গুলিওৱাৰ চিন পোৱা গৈছে আৰু মৰণোত্তৰ পৰীক্ষাৰ এই যিটো প্ৰতিবেদন তাত এই কথা স্পষ্টকৈ উল্লেখ কৰা হৈছে আৰু তাৰ পিছতে এতিয়া হাহাকাৰ লাগিছে যে IIT-ৰ ভিতৰত যি হত্যাকাৰী আছিলে সেই হত্যাকাৰীৰ হাতত কেনেকৈ তাত আগ্নেয়াস্ত্ৰ আহিল মাৰণাস্ত্ৰ কেনেকৈ আহিল IIT-ৰ ভিতৰত কাৰণ ইমান সুৰক্ষা এটা কবচ বা সুৰক্ষাজনিত পৰিৱেশৰ মাজত থকা তাত নিৰাপত্তা হওক সুৰক্ষা হওক কাৰণ দেশৰ বিভিন্ন প্ৰান্তৰৰ ছাত্ৰ ছাত্ৰী মেধাৱী ছাত্ৰ ছাত্ৰীসকলে পঢ়িবলৈ যায় IIT খড়গপুৰ আৰু তাৰ ভিতৰত তেওঁলোকৰ যি ধৰণৰ প্ৰশাসনিক নীতি নিয়ম আছে নিয়ম কানুন আছে সেইসমূহ যদি চোৱা হয় বাহিৰৰ লোকে তাত প্ৰৱেশ কৰিব কেতিয়াও নোৱাৰে
তাত কোনো হুরুঙা হুরুঙাই নাই যে বাহিৰৰ পৰা কোনো লোকে গৈ ভিতৰত এনেকুৱা ধৰণৰ কিবা কাণ্ড বা ঘটনা কৰিব তাত কোনো ধৰণৰ হুরুঙাই নাই তাত তেনেকুৱা কাৰণ তেওঁলোকৰ যিটো নিৰাপত্তাজনিত ব্যৱস্থা বা প্ৰশাসনীয় যি নীতি নিয়ম থাকে সেয়া যথেষ্ট কঠোৰ হয় আৰু সেই কঠোৰ নীতি নিয়মৰ মাজত বাহিৰৰ পৰা কোনোবা লোক গৈ আইআইটিৰ ভিতৰত প্ৰৱেশ কৰি ছাত্ৰবাসত গৈ এনেকুৱা জঘন্য কাণ্ড কোনেও কৰিব নোৱাৰে গতিকে নিশ্চয় আইআইটি খড়গপুরে কোনো ছাত্র ইয়াত জড়িত হয়ে আছে নেকি আর যদি আছে সেই হত্যাকারীর হাতত কেনেকৈ আহিল পিস্তল তার মানে এই কথাটোৱে এইটো প্রমাণ করেছে নেকি যে উচ্চ শিক্ষার প্রতিষ্ঠানত যেটো দেখা পোৱা গল যে আইআইটি খড়গপুরৰ যদি আমি সন্দেহ করব আমি ধরি লওঁ যে তার কোনোবা ছাত্রই হয়তো এই ধরনের নৃশংসভাবে হত্যা করেছে ফ্রাইজানক কিন্তু গুলি আছে যেহেতু গতিকে আইআইটির ছাত্রর হাতত পিস্তল থাকে নেকি তেওঁলোকে পিস্তল রাখিব পাৰে নেকি আগ্নেয়াস্ত্র মারণাস্ত্র রাখিব পাৰে নেকি সেইটো এটা ডাঙৰ প্রশ্ন উত্থাপন হৈছে কাৰণ প্ৰশাসনিক ইমান কঠোৰ নীতি নিয়মৰ মাজত কি ধৰণে এই ছাত্র বা কোনো যিকোনো কোনোবা ছাত্রই তেওঁলোকৰ হাতত কেনেকৈ রাখিব পাৰে এনেকুৱা মারণাস্ত্র বা আগ্নেয়াস্ত্র সেইটো এটা ডাঙৰ প্রশ্ন উত্থাপন হৈছে আৰু যেতিয়া এই ঘটনাটো পোহৰলৈ আহিল তিনিদিনৰ পিছত নিখোজ হৈ আছিল ছাত্রজন আৰু তিনিদিনৰ পিছত যেতিয়া মৃতদেহ উদ্ধাৰ হ'ল তার পাছতো কিন্তু আইআইটি খড়গপুর কর্তৃপক্ষই এই সম্পূর্ণ ঘটনাটো গাব দিবলৈ চেষ্টা কৰিছে তেওঁলোকে গাব দিবলৈ চেষ্টা কৰি তেওঁলোকে আত্মহত্যা কৰা বুলি পৰিয়ালৰ লোকক পটিয়ন নিয়াব চেষ্টা কৰিছে আনকি আৰক্ষীয়েও তেওঁলোকে সেই মন্তব্য কৰিছে আৰু সেই ধৰণে সমগ্র এই যিটো ঘটনা গাব দিবলৈ চেষ্টা কৰি মৃতদেহটো পঠাই দিয়া হৈছিল ফাইজানৰ তিনিচুকীয়াৰ যি বাসগৃহ আছে তালৈ কিন্তু তাৰ পাছত আচলতে ন্যায় হব লগা আছিলে সেই কারণে হয়তো পিতৃ মাতৃৰ যি অহরহ প্রচেষ্টা আছিলে সেই অহরহ প্রচেষ্টার পাছত যেতিয়া কলকাতা উচ্চ ন্যায়ালয়ে সেই রায়টো দিলে যে পুনৰ ফাইজানৰ মৃতদেহটো কবৰৰ পৰা উলিয়াই মনোটো পৰীক্ষা কৰা হওক আৰু তেতিয়াই উলাই পৰিলে উৰহি গছৰ উৰ যে ফাইজানক কেনেকৈ নৃশংসভাৱে মৰা হৈছিলে বা হত্যা কৰা হৈছিলে আৰু সেয়া খড়গপুৰ আইআইটিৰ চৌহদৰ ভিতৰতে মৰা হৈছিলে আৰু তাত কোনো বাহিৰা লোক প্ৰৱেশ কৰিব নোৱাৰে গতিকে হত্যাকাৰীও আই আই টি খড়গপুৰৰ সেই খড়গপুৰ চৌহদৰ ভিতৰতে আছিল আৰু সেই ছাত্ৰাবাস যিটো ছাত্ৰাবাসত এটা কোঠাৰ ভিতৰত ফাইজানৰ মৃতদেহ উদ্ধাৰ হৈছিল তাৰে হয়তো কোনোবা ছাত্ৰ তাত জড়িত হৈ থাকিব পাৰে কাৰণ এতিয়া তিনিটা কথা পোহৰলৈ আহিছে যে যিহেতু ৰেগিঙক লৈ ফাইজানে বিৰোধিতা কৰিছিলে ৰেগিঙৰ বিৰোধিতা কৰিছিলে হয়তো তাৰ বাবেও তেওঁৰ ওপৰত তাৰ ছাত্ৰসকল হয়তো খৰ্গহস্ত হৈ আছিলে আৰু দ্বিতীয়টো কথা আছিলে যে তেওঁলোকৰ ছাত্ৰাবাসৰ প্ৰতিনিধি নিৰ্বাচন আছিলে প্ৰতিনিধি বাছনিৰ নিৰ্বাচন আছিলে আৰু তাত কাক ভোট দিব লাগিব সেই কথাটো নিশ্চিত কৰা হৈছিলে কিন্তু সেই কথাটো ফাইজানে মানি লোৱা নাছিল অৰ্থাৎ তেওঁক এজন নির্দিষ্ট মানুহক ভোট দিব লাগিব বুলি যেতিয়া তাত কোৱা হৈছিলে বা সেই কথাটো তেওঁ মানি লোৱা নাছিল আৰু সেইবাবে হয়তো টার্গেট হৈছিল ফাইজান আৰু হয়তো সেই টার্গেটৰ বাবে তাৰ ছাত্ৰয়ে হওক সন্দেহ কৰা হৈছে যেহেতু এতিয়াও কাৰণ তদন্ত এতিয়া আৰক্ষীয়ে কৰিব যেহেতু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত এই ভয়ংকৰ তথ্য যেতিয়া পোহৰলৈ আহিছে যে ফাইজানক আই আই টি খড়গপুৰ চৌহদৰ ভিতৰতে হত্যা কৰা হৈছে চোকা অস্ত্ৰৰে ডিঙি কাটি হত্যা কৰা হৈছে গুলিওৱা হৈছে গতিকে এতিয়া সকলোখিনি আৰক্ষীৰ তদন্তৰ ওপৰত নিৰ্ভৰ কৰিব প্ৰথম কথা হৈছে আৰক্ষীৰ বাবে যে হত্যাকাৰী কোন সেয়া বিচাৰি উলিওৱাটো হত্যাকাৰী কোন কাৰণ বাহিৰৰ পৰা কোনো লোকে গৈ ভিতৰৰ চৌহদত প্ৰৱেশ কৰি আই আই টিৰ ভিতৰত প্ৰৱেশ কৰি ফাইজানক হত্যা কৰিব নোৱাৰে গতিকে হত্যাকাৰীও চৌহদৰ ভিতৰতে থাকিব লাগিব আৰু দ্বিতীয় কথা হৈছে যে আই আই টি খড়গপুৰে এই সমগ্ৰ বিষয়টো ঘটনাটো কি কাৰণত গাব দিবলৈ চেষ্টা কৰিছিলে কি কাৰণত গাব দিবলৈ বা কৰ্তৃপক্ষই সকলোখিনি কথা জানিছিল নেকি অৱগত আছিল নেকি বা ফাইজানে যিহেতু ইয়াৰ পূৰ্বেও যেতিয়া ৰেগিঙৰ তেওঁক ৰেগিং কৰা হৈছিলে খুব বেয়াকৈ তেওঁক বাহিৰত তেওঁক টানি আনি কেইজনমান জ্যেষ্ঠ ছাত্ৰই তেওঁক মাৰপিট কৰিছিলে সেই কথা তেওঁ অভিযোগ দিছিলে কৰ্তৃপক্ষক কিন্তু তেতিয়া কৰ্তৃপক্ষই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল আনকি যিকেইগৰাকী ছাত্ৰই সেই ৰেগিঙত জড়িত হৈ আছিল তেওঁলোকৰ কোনো এজন ছাত্ৰক বহিষ্কাৰো কৰা নাছিল গতিকে সেই অভিযোগ
ইতিমধ্যে দি থৈছিলে তেওঁ কৰ্তৃপক্ষক তাৰ পিছতো কিন্তু তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু কৰ্তৃপক্ষই সেই কথা গম পাইছিল নেকি যে এই ছাত্ৰজন বারে বারে এনেকুৱা ধৰণৰ নিৰ্যাতনৰ সন্মুখীন হৈ আছে বা তেওঁ টার্গেটত আছে তাৰ পিছতো কোনো যিহেতু ব্যৱস্থা গ্ৰহণ নকৰিলে সেইবাবে নিজৰ দুখ ঢাকিবৰ বাবে এই সমগ্র ঘটনাটো গাব দিব চেষ্টা কৰিছিল নেকি গতিকে প্ৰশ্ন কেইবাটাও আছে যিহেতু এতিয়া আসল প্রকৃত যেটু একে শক্তিশালী যেটু তথ্য এটি আরক্ষীর হাতত আছে সেইটোই হৈছে যে মরণোত্তর পরীক্ষার প্রতিবেদন আর যেটু প্রতি যিখন প্রতিবেদনত কোৱা হৈছে যে সুকা অস্ত্রে ডিঙি কাটি ফাইজানক হত্যা করা হৈছিল আর মূরত পিছফালৰ পৰা গুলি হোৱা হৈছিলে আর সেইটোই হৈছে ফাইজানৰ মৃত্যুর কারণ আর সেইখিনি কথা যেহেতু এতিয়া তথ্য প্রমাণ আরক্ষীর হাতত আছে গতিকে পরবর্তী যিখিনি তদন্ত প্রক্রিয়া আরক্ষীয়ে সেইখিনি কৰি প্ৰথমে হত্যাকাৰী কোন সেয়া উলিয়াব লাগিব আৰু তাৰ পিছত IIT খড়গপুৰে এই সমগ্র ঘটনা কি কাৰণত গাব দিবলৈ চেষ্টা কৰিছিল তাৰো উত্তৰ আৰক্ষীয়ে বিচাৰিব লাগিব গতিকে এইটো এটা ডাঙৰ প্ৰশ্ন আমি এই থৈ গৈছো আপোনালোকলে বিশেষকৈ অভিভাৱকসকল এতিয়া যথেষ্ট চিন্তিত হ'ব কাৰণ নিজৰ সন্তানক যেতিয়া উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানত পঢ়িবলৈ পঠায় সেই উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানত কি চলে মেধাবী ছাত্র ছাত্রী কিন্তু সেই মেধাবী ছাত্র ছাত্রী সকলের এই এটা অমানসিক তেওঁলোকৰ যেটো এটা মানসিকতা তেওঁলোকৰ হাতত কোৰ পৰা আহে সুকাস্ত্র তেওঁলোকৰ হাতত কোৰ পৰা আহে আগ্নেয়াস্ত্র মারণাস্ত্র কোৰ পৰা আহে আৰু সেয়া যেতিয়া এখন উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানে তেওঁলোকৰ দায়িত্ব লয় সেই দায়িত্বৰ ভিতৰত তেওঁলোকে সেই ছাত্র বা ছাত্রীগৰাকী কেনেকবা তেওঁলোকক সেইখিনি নিয়মানুবৰ্তীৰা তেওঁলোকক জনাব লাগে যে তাৰ ভিতৰত থকা ছাত্ৰ ছাত্ৰীয়ে কি কি নিয়ম জানিব লাগিব সেই সকলোখিনি কথা এখন প্ৰতিষ্ঠানে কি ধৰণে কঠোৰভাৱে ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত লাগু কৰিব লাগে বা সেই কথাখিনি অতি গুৰুত্বপূৰ্ণ গতিকে আমি যিহেতু কৈছো যে IIT খড়গপুৰৰ ছাত্ৰৰ হাতত কোৰ পৰা আহিল মাৰণাস্ত্ৰ এতিয়া সেইটো হৈছে আটাইতকৈ ডাঙৰ কথা ডাঙৰ প্ৰশ্ন আৰু এইখিনি সময়ত এতিয়া যিহেতু আৰক্ষীৰ ওপৰত তদন্তৰ ওপৰতে ইয়াৰ সকলোখিনি কথা নিৰ্ভৰ কৰিছে গতিকে সকলোৱে অপেক্ষা কৰিব কাৰণ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনে ইতিমধ্যে সকলোকে হতচকিত কৰি তুলিছে হাহাকাৰ সৃষ্টি কৰিছে আৰু তাৰ পাছত এতিয়া আৰক্ষীৰ তদন্ত কোন দিশে যায় তাৰ ওপৰত সকলোৱে দৃষ্টি ৰাখিব